নমস্কাৰ ইয়া দুটা সংবাদ হাজো বিধংকী অগ্নিকাণ্ড নকুছিৰ এনএছ পল এন টিউব উদ্যোগৰ পামত লাগিল ভয়ানক জুই দপদপাই জ্বলি উঠিল গোটেই উদ্যোগটো নগাঁৱৰ কোছবাত বন্যহস্তীৰ আক্ৰমণ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে পাহাৰতলী উপ বন সংমণ্ডল বিষয়া সিৰাজ আলী কোছবা সাংখোলাত পোৱা বন্যহস্তী খেদিবলৈ গুৰুতৰভাৱে আহত হৈছে বন বিষয়াজন মৰাণৰ পঠালী বামত পিঞ্জৰাবদ্ধ নাহৰ ফটুকি পতি নিশা পিঞ্জৰাত আবদ্ধ হল নাহৰ ফটুকিটো দীৰ্ঘদিন ধৰি অঞ্চলটোত চলাই আছিল সন্ত্ৰাস লক্ষিমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা লক্ষিমপুৰ ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকা কংগ্ৰেছে দিলে টিকট কংগ্ৰেছে প্ৰকাশ কৰিলে চতুৰ্থখন প্ৰাৰ্থী তালিকা দেশৰ পঞ্চল্লিছটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা আইচিছৰ সমৰ্থনত আই টি গুৱাহাটীৰ ছাত্ৰ কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছক সমৰ্থন কৰা আই টি গুৱাহাটীৰ ছাত্ৰক আটক হাজোৰ দমদমাত আটক কৰিলে ছাত্ৰ তছিফ আলী ফাৰুকীক ইছলামিক ৰাজ্যৰ পতাকালৈ ঘূৰি ফুৰিছিল ছাত্ৰজনে ইডিৰ জিম্মাৰ পৰাই চৰকাৰ চলাইছে দিল্লী মুখ্যমন্ত্ৰীয়ে দিল্লী মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰা প্ৰথমটো নিৰ্দেশনা দিছে অৰবিন্দ কেজৰিৱালে পুৱাই জল মন্ত্ৰণালয়ক ইডিৰ জিম্মাৰ পৰাই দিলে নিৰ্দেশনা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি অভিযোগ কৰি ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে গোচৰ তৰিছে অৰবিন্দ কেজৰিৱালে জৰুৰী শুনানিৰ আবেদন কৰিছে মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ চাম্পাই জিলাৰ জোখোৱা থাৰত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰৰ ভাণ্ডাৰ মেগজিনৰ সৈতে উদ্ধাৰ হৈছে এম ফ'ৰ এছল্ট ৰাইফল জাৰ্মান পিষ্টল দুটাকৈ ডাবল বেৰেল ৰাইফল দুটা ছিংগল বেৰেল ৰাইফল লগতে কেইবাজাৰ গুলী এইবাৰ প্ৰাৰ্থিত কৰ্তন হ'ব পাৰে বিজেপিৰ বহুকেইগৰাকী হাই প্ৰফাইল নেতা শনিবাৰে বিজেপি কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে সিদ্ধান্ত শনিবাৰে দুপৰ নিশা পৰ্যন্ত বিজেপিয়ে বৈঠকত বহিব বটদ্ৰৱা থানৰ নৰৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱ গোস্বামীৰ দেহাৱসান গুৰুজনাৰ জন্মস্থানত আয়োজিত দৌল উৎসৱৰ প্ৰাক্ষণত সত্ৰাধিকাৰ মৃত্যুৰ খবৰে মৰ্মাহত কৰিছে সকলোকে গোৱালপাৰ পথ নিৰ্মাণত দুৰ্নীতি সিধাবাৰী গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে দুৰ্নীতিৰ গুৰুতৰ অভিযোগ প্ৰায় 16 লাখ টকা আৱণ্টনৰ পিছতো মেৰামতি নহল শিমলিতোলা গড় কাপ্তানী পথৰ পৰা ডাবৰ পথাৰলৈকে যোৱা পথছোৱা গোৱালপাৰা হোলীৰ আনন্দ বিভিন্ন ধৰণৰ ৰং আৰু আবেৰে ভৰি পৰিছে দোকান পুৱাই নানাৰঙী ফাকুৱা কিনিবলৈ আৰু লগতে ফিচকাৰী আদি কিনিবলৈ বজাৰত ভিৰ কৰিছেহি হোলীৰ সামগ্ৰীৰে ভৰি পৰিছে গহপুৰৰ বজাৰ বিভিন্ন ৰঙৰ ফাকুগুৰি লগতে ফিচকাৰী ৰঙীন টুপি ইত্যাদিৰে উভয়নদী হৈ পৰিছে বজাৰ গ্ৰাহকৰো ভিৰ ভোটদানৰ বাবে সাজু গোৱালপাৰা জিলাৰ নতুন ভোটাৰসকল গোৱালপাৰা জিলা 18 পৰা 19 বছৰ বয়সৰ যুৱ ভোটাৰৰ সংখ্যা প্ৰায় 22,000 নতুন ভোট দিবলৈ সাজু হৈছে নতুন ভোটাৰ ৰকিবুল হুছেইনৰ অনুপস্থিতিক লৈ অভাৱ অনুভৱ কৰিছে নগাঁও কংগ্ৰেছী প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে কথা অকপতে স্বীকাৰোক্তি কৰিলে নগাঁও সাংসদজনে বদৰী ৰাজপল পৰাজিত হলে সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা এ আই ডি এফ এঘৰীয়া হ'ব বুলি মন্তব্য কৰিছে বৰচলা সমষ্টিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে বৰচলা সমষ্টিৰ সকলোতকৈ বেছি ভোট দিয়া বুথে লাভ কৰিব পুৰস্কাৰ ঘোষণা দত্তৰ ধুবুৰী লোকসভা সমষ্টি টুংগত আগপৰ প্ৰচাৰ বঙাইগাঁৱত সৃজন গ্ৰামৰ বিধানসভা সমষ্টিৰ লেংটি সিঙাত জনসভা পাতি জাভেদ ইছলামৰ প্ৰচাৰ আশা কৰাতকৈ বেছি ভোট লাভ কৰিব বুলি দাবী ৰাছিয়াই মুকলি কৰিছে গ্ৰেপ্তাৰ হোৱা সন্ত্ৰাসবাদীটোৰ প্ৰথম ভিডিঅ' শুকুৰবাৰে নিশা ৰাছিয়াৰ মস্কোত আই চি সন্ত্ৰাসবাদী ভাংকৰ আক্ৰমণ চলিছিল 11 টকাৰ সন্ত্ৰাসবাদী কৰাত উত্তৰ প্ৰদেশৰ অযোধ্যাত হোলীৰ আনন্দ ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত অযোধ্যাৰ প্ৰথমটো হোলী ভক্তসকল বু গৈছে আনন্দ উৎসাহত দলে যেতিয়া কাৰোবাক প্ৰক্ষেপ কৰে তেতিয়া সেইটো পালন কৰাটো দায়িত্বৰ কৰ্তব্য মই জিকিম বুলি কোৱাটো ডাঙৰ কথা নহয় ৰাইজে কোৱাটোহে ডাঙৰ কথা মোৰ লক্ষ্য নৰেন্দ্ৰ মোদীয়ে পুনৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব লাগে গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী মন্তব্য ৰাজ্যত উগত নিৰ্বাচনী প্ৰচাৰ পৰিৱৰ্তন নহয় পৰিত্ৰাণৰ প্ৰয়োজন কথা দুহাৰী ডিমৰীয়া নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে মুখচুপতি বাঢ়িছে নেতা প্ৰাৰ্থী মৰিকাত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ লোকেল নহয় বুলি কথা কিয় সুৰেশ বৰাৰ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ মুখ্যমন্ত্ৰীৰ ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য নবাৰ ইডিৰ চমন অমান্য কৰি অৰবিন্দ কেজৰিৱালে নিজে নিজৰ বিপদ মাতি আহিছে বুলি মন্তব্য আজি চিঙিমাৰীৰ বিভিন্ন ঠাইত প্ৰচণ্ড শিলাবৃষ্টিৰ লগতে ধুমুহা বৰষুণ দক্ষিণ হাতমৰা মানগছৰ জিলাৰ বিভিন্ন প্ৰান্তত সন্ধিয়াৰ পৰা শিলাবৃষ্টিৰ লগতে প্ৰচণ্ড বতাহ ধুমুহা বৰষুণ প্ৰচণ্ড ধুমুহা জিলাখনৰ বিভিন্ন ঠাইত বিদ্যুৎ সংযোগ বিচ্ছিন্ন বঙাইগাঁৱত চাঞ্চল্যকৰ ঘটনা স্বামী পত্নীক হত্যা কৰাৰ গুৰুতৰ অভিযোগ বঙাইগাঁও সদৰ থানাৰ বিদ্যাপুৰ আৰক্ষী চকীৰ অধীনত ঘটনা নিশা ৰশী গাৰ মিণ্টু নাথৰ সৈতে পত্নীৰ কাজিয়াৰ পিছতে এই ঘটনা শিৱসাগৰ সমষ্টিৰ বিজেপিৰ কাৰ্যালয়ৰ সাংগঠনিক সভা মন্ত্ৰী অজন্তা নিগৰ উপস্থিতিত বিজেপিৰ বুথ কমিটীসমূহৰ সৈতে হল আলাপ আলোচনা 28 মাৰ্চত প্ৰতিটো বুথত উৰিব বিজেপিৰ পতাকা পুৱা 10 বজাৰ পৰা প্ৰতিটো বুথৰ সভাপতিৰ ঘৰত উৰিব বিজেপিৰ পতাকা 135,000 কাৰ্যকৰ্তাৰ ঘৰত উৰিব দলীয় পতাকা আৰু এই মন্তব্য কৰিছে দিলীপ শইকীয়াই ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত খোৱাং সমষ্টিৰ খোৱাং চাৰিআলি বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী লুইনজ্যোতি গগৈৰ সৈতে নিৰ্বাচনী প্ৰচাৰ ৰাইজৰ দলৰ সভাপতি অখিল গগৈ কংগ্ৰেছ ৰাইজৰ দল অসম জাতীয় পৰিষদৰ দলীয় কৰ্মকৰ্তাসকলৰ উপস্থিতিত নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈয়ে সত্ৰলৈ গৈ আশীৰ্বাদ গ্ৰহণ কৰা বিষয়টো একাংশ কংগ্ৰেছে ৰাজনীতিকৰণ কৰাৰ বাবে অসন্তুষ্টি প্ৰকাশ কৰিছে
সত্ৰাধিকার পিতাম্বর দেবগোস্বামী গৌরব গগৈ বিজয় হব বলে আশীর্বাদ করা বলে রাজনৈতিক উদ্দেশ্য প্রণোদিতভাবে প্রচার চলাক অসন্তুষ্টি প্রকাশ করেছে। অলপতে গৌরব গগৈ তিয়কর কলিয়াপানি সত্রর মাজুলি গৈছিল, সত্রত প্রণাম লওয়াত গৌরব গগৈ পরম্পরা অনুসরি আশীর্বাদ দিছিল। ডিব্রুগড় প্রার্থী নিদিয়ে CPIM-এ ডিব্রুগড় লুণজ্যোতি গগৈ পূর্ণ সমর্থন, CPIM-ৰ প্রথম পর্যায়ের পাঁচখন আসনক সংবাদ মেলত এই মন্তব্য করেছে CPIM-এ। ইতাবৰত নির্বাচনী রণতঙ্কা, বিজেপির ইতাবৰত প্রায় 30,000 ফুটত জয় হব সাংসদ তপন কুমার গগৈ বলে দাবি করেছে মন্ত্রী পীযুষ হাজরিকায়। গুৱাহাটী মহানগরীর চাঞ্চল্যকর অপহরণকাণ্ড, ব্যবসায়িক অপহরণ করে হত্যার সন্দেহ, শরাইঘাটত উদ্ধার ব্যবসায়ীজনের দুচকীয়া বাহনখন, বাহনখনের পর উদ্ধার হয়েছে ভুয়া সুইসাইড নোট, দুর্বৃত্তই নিজে সুইসাইড নোট লিখি বাহনখন তাত রাখি থার সন্দেহ করা হয়েছে। সন্ধানহীন ব্যবসায়ীজন ফটাশিলর প্রদীপ জয়সওয়াল, দেওবারে দুপুরিয়ার মোবাইল ফোন বন্ধ হয়ে আছে, ঘটনা সন্দর্ভত ফটাশিল থানায় এজাহার দিছে পরিয়ালে, কিন্তু এতিয়াও হস্তাক্ষরের সঙ্গে মিল নাই সুইসাইড নোটর হস্তাক্ষর। গুৱাহাটীৰ লজত ভয়ঙ্কর ঘটনা, বার্থডে পার্টি খাবলৈ মাতি যুবতীক নিচাযুক্ত দ্রব্য খুবাই ধর্ষণ, বন্ধু রূপী লম্পটর উড়ে নিশা লজতে আবদ্ধ করে রাখিছিল ভুক্তভোগী যুবতীগৰাকীক। অভিযুক্ত লম্পট মেঘালয়ের পারভেজ আনসারী ভুক্তভোগী যুবতীর সঙ্গে একেলগে পড়ছিল, পারভেজ ঘটনা সন্দর্ভত মহিলা আরক্ষী থানাত ভুক্তভোগীয়ে গোচর দিছে। মহানগরীর মৃতদেহ উদ্ধারক লৈ ব্যাপক চাঞ্চল্য, হাতীগাঁও শঙ্করপথর হাউস নম্বর 40 উদ্ধার, ভাড়াটিয়া হিসাবে থাকা যুবকর মৃতদেহ, মৃত যুবকজন লক্ষিমপুরের ঘিলামরার প্রদীপ দাস, এনে এখন রেস্টুরেন্টত কর্মরত হিসাবে আছিল। তামুলপুরের হাপকটা গাঁত হত্যাকাণ্ড, পত্নীয়ে দাড়ি খপিয়ে প্রাণ কাড়িলে স্বামীর, মৃত লোকজন অমল রাভা, আরক্ষীয়ে গ্রেপ্তার করেছে ঘাতক মহিলাগৰাকীক। বিলাসীপাড়াত স্বামীয়ে প্রাণ কাড়িলে পত্নীর, আর বিলাসীপাড়ার হাকামার 9 নম্বর ওয়ার্ডত নৃশংস হত্যাকাণ্ডে নিহত মহিলাগৰাকী মন্দিরা নাথ, ঘটনা সংক্রান্ত আত্মসমর্পণ করেছে ঘাতক সুরজিত রায়। কাজিরঙা রাষ্ট্রীয় উদ্যানত আকৌ গড় হত্যা, বুঢ়াপাহাড় বনাঞ্চলের টুনিকাটি বন শিবিরত চোরাংকারীয়ে গড় নিধন করেছে, কাজিরঙা DFO অরুণ বিগনেসে জানাইছে বিষয়ে। যোরহাটৰ গোচৰত লক্ষিমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে কানন কো মদন হাজৰিকাক, মদন হাজৰিকা লক্ষিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি যোৰহাট আৰক্ষী কটাই দিছে, ভূমিৰ নামজাৰি জালিয়াতিৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল। অৰুণাচলত তিনিজন অপহৃত লোকক উদ্ধাৰ কৰিছে, যোৱা 18 ফেব্ৰুৱাৰীত ফিনবিৰ অঞ্চলৰ পৰা আলফা স্বাধীনৰ অপহৰণ কৰিছিল, তিনিওকে উদ্ধাৰ হোৱা লোককেইজন জ্ঞান বাহাদুৰ থাপা, চন্দন নাৰ্জাৰী, লেখক পৰা, অৰুণাচলৰ মানমৰ গভীৰ বনাঞ্চলৰ মাজত উদ্ধাৰ কৰা হৈছে তিনিওকে। রাশিয়ার রাজধানী মস্কোত ISIS ভয়ঙ্কর আক্রমণ, সন্ত্রাসবাদী আক্রমণ, 60 জনকৈ লোক নিহত হয়েছে, বিপরীতে আহত হয়েছে প্রায় 1.5 শতাধিক। ক্রকাস সিটি হলত অনুষ্ঠিত হয়েছে সংগীতানুষ্ঠান, তাতে আক্রমণ হয়েছিল সন্ত্রাসবাদী। সংগীতানুষ্ঠানের মাজতে 5টা ISIS সন্ত্রাসবাদী অত্যাধুনিক মারণাস্ত্রে করেছিল ধারাষার গুলিবর্ষণ, ISIS-ৰ 5 সদস্য ছদ্মবেশেৰে আহি প্রবেশ করেছিল সংগীতানুষ্ঠানত, গুলিচালনার লগতে সন্ত্রাসবাদীর দলটোৱে সংগীতানুষ্ঠানের মাজতে নিক্ষেপ করেছিল শক্তিশালী গ্রেনেড। আমেরিকার চোরাংচোৱা সংস্থায় পুনৰ পূৰ্বেই ৰাছিয়াক সতর্ক কৰি দিছিল, এনে বর্বর আক্রমণৰ ঘটনা, সন্ত্রাসবাদী আক্রমণ সন্দৰ্ভত 7 মাৰ্চত সতর্ক কৰি দিছিল ৰাছিয়াক, এই আক্রমণৰ আঁৰত হৈছে ইছলামিক ষ্টেট খুৰাছান। মস্কোৰ সন্ত্রাসবাদী আক্রমণক তীব্র গৰিহণা, প্রধানমন্ত্রী নরেন্দ্র মোদীর ISIS-ৰ বর্বর আক্রমণত ভুক্তভোগীলে সমবেদনা জানাইছে প্রধানমন্ত্রীগৰাকীয়ে, ISIS-ৰ নৰসংহাৰক লৈ টুইটাৰত প্রতিক্রিয়া প্রকাশ কৰিছে প্রধানমন্ত্রী। দিল্লীত ইজনের পিছত সিজন আপ নেতার ঘর ইডির অভিযান চলছে, আপর বিধায়ক গুলাব সিং যাদবর ঘর ইডির অভিযান, প্রতিনিশা 3 বছরের গুলাব সিং যাদবর বাসগৃহত অভিযান চলালে এনফোর্সমেন্ট ডিরেক্টরেটে, মতিয়ালা বিধানসভার আপর বিধায়ক যাদব ঘর অভিযান। ইডির কার্যালয় হাজত কেজরিওয়ালে কটাইছে দ্বিতীয় টুনিশা, দিল্লীর রজ এভিনিউ আদালতে ইডিক 6 দিনের জিম্মা দিলে আবকারী নীতি কেলেঙ্কারিত, অভিযুক্ত কেজরিওয়ালক 10 দিনের জিম্মা বিচারিছিল কেন্দ্রীয় বলবৎকারী সংস্থাটোয়ে। 28 মার্চের দিনের 2 বজাত রজ এভিনিউ আদালতত পুনৰ হাজিৰ কৰোৱা হ'ব আদালতত, আৰু 6 দিন ধৰি ইডিৰ জিম্মাত, কালচোৱাত কেজৰিৱালে প্ৰতিদিনে পত্নী সুনীতা কেজৰিৱালক আধা ঘণ্টা সাক্ষাৎ কৰিব পাৰিব। অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ সময়তে লোকসভা নিৰ্বাচনৰ বাবে আম আদমী পাৰ্টীয়ে প্ৰকাশ কৰিছে দলৰ ষ্টাৰ কেম্পেইনাৰৰ তালিকা, অসমত দলীয় প্ৰাৰ্থী প্ৰচাৰৰ বাবে দলটোৱে প্ৰকাশ কৰিছে 28 জনীয়া কেম্পেইনাৰৰ তালিকা, তালিকাত আছিল কেজৰিৱালৰ নামো। দেওবাৰৰ পৰা বৰপেটা দৌল মহোৎসৱ, বৰপেটা সত্ৰত 24, 25, আৰু 26 মাৰ্চত 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল, আৰু 24 মাৰ্চত ৰবিবাৰে বনোৎসৱ, 25 মাৰ্চত সোমবাৰে ভৰদোল, আৰু 26 মাৰ্চত মঙলবাৰে অনুষ্ঠিত হ'ব হুৱেৰী বা ফাকুৱা। জাতিৰ স্বাভিমানৰ প্ৰতি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক অপমান, চূড়ান্তভাৱে বাংলাদেশে অনুপ্ৰৱেশকাৰী বিষ্ণুপ্ৰসাদ ৰাভাৰ সমপৰ্যায় বুলি কোৱাৰ স্পৰ্ধা দেখুৱালে IDF-ৰ বিধায়ক তথা নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী আমিনুল ইছলামে। আমিনুল ইছলামৰ মন্তব্য পিছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া। বেংককত হোলীৰ আনন্দ, হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী শ্ৰেথা থাভি সিং আৰু অন্যান্য বিশিষ্ট ব্যক্তিসকলে, থাইলেণ্ডৰ ভাৰতীয় দূতাবাসত হোলীৰ আনন্দ। ৰঙালী বিহু জিলৈ মাজত মাত্ৰ আৰু কেইটামান দিন আছে, তেনে ব্যস্ততা বাঢ়িছে, তেনেতে লোকবাদ্য নিৰ্মাণ কৰা শিল্পীসকলৰ ধেমাজিৰ সুনীল বাদ্যভাণ্ডাৰ দেখিবলৈ পোৱা গৈছে, গ্ৰাহকৰো যথেষ্ট ভিৰ।
গুৱাহাটীৰ আমসিং বনাঞ্চলৰ সেউজীয়া পাহাৰত অব্যাহত আছে অবৈধ খনন বিগত এটা মাহ ধৰি চলি আছে পাহাৰৰ খনন কাৰ্য আমসিং হাইস্কুলৰ নামত সোণাপুৰ ৰাজচক্ৰ পৰা বিদ্যালয় পৰিচালনা সমিতিয়ে অনুমতি লৈ চলাই আছে পাহাৰ খনন বিদ্যালয় পৰিচালনা সমিতিৰ সদস্য অবাধে বিক্ৰী কৰিছে ৰঙা মাটি গুৱাহাটী হোটেলত গুলীবিদ্ধ হৈছে যুৱক ভৰিত গুলী লগা যুৱকজনৰ ঘৰ মণিপুৰত আৰু মহানগৰ আৰক্ষীয়ে আটক কৰিছে যুৱকজনক আটকাধীন যুৱকজন চিকিৎসাধীন জি এম চি এইচ বাজপেয়ী ভৱনত লোকসভা নিৰ্বাচনৰ প্ৰভাৰীসকলৰ সৈতে মুখ্যমন্ত্ৰী বহিল বৈঠকত ৰাজ্যখনৰ প্ৰতিখন আসনতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাবে ৰণকৌশল প্ৰস্তুত প্ৰথম পৰ্যায়ত চাৰিগৰাকী প্ৰাৰ্থীৰ মনোনয়ন দাখিল কাৰ্যসূচীত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে উত্তৰ আৰু পূব ছিকিমত অব্যাহত তুষাৰপাত বিগত দুটা দিন ছিকিমৰ বতৰ সলনি হোৱাৰ ফলত ছিকিমৰ উত্তৰ আৰু পূব অঞ্চলসমূহত প্ৰচণ্ড তুষাৰপাতৰ ফলত বিভিন্ন প্ৰান্তত স্তব্ধপ্ৰায় হৈ পৰিছে জনজীৱন ব্ৰিটিছ ৰাজ পৰিয়ালৰ দুঃসংবাদ কৰ্কট ৰোগত আক্ৰান্ত হৈছে যুৱ ৰাণী কেট মিডলটন কিং চাৰ্লছৰ পিছত কৰ্কট ৰোগ আক্ৰান্ত হৈছে প্ৰিন্স অফ ৱেলছৰ উইলিয়ামৰ পত্নী তথা যুৱ ৰাণী কেট মিডলটন আৰু কেট মিডলটনৰ এতিয়া প্ৰাথমিক চিকিৎসা চলি আছে দেশৰ ২০খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰিছে কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ডে তালিকাত আছে অসমৰ এখন বিদ্যালয় আৰু দিছপুৰ ছাই আৰ এন এছ একাডেমীৰ স্বীকৃতি কৰিছে বাতিল পাঠশালাস্থিত শ্ৰীৰাম একাডেমীটো হাহাকাৰ শৈক্ষিক ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে বিদ্যালয়খনৰ শিক্ষাৰ্থী আৰু অভিভাৱকসকল দেশৰ ২০খন বিদ্যালয়ৰ লগতে চি বি এছ ইয়ে বাতিল কৰিছিল বিদ্যালয়খনৰ স্বীকৃতি স্বীকৃতি বাতিলৰ পিছতে মহানগৰী কাহিলীপাৰাস্থিত ছাই আৰ এন এছ একাডেমীৰ শিক্ষাৰ্থী আৰু অভিভাৱকৰ মাজত লাগিছে হাহাকাৰ কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ডে বাতিল কৰিছিল দেশৰ ২০খন বিদ্যালয়ৰ স্বীকৃতি দবকাৰ আকাশীগংগা আৰু সূতাৰগাঁও গাঁও পঞ্চায়তত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে বিধায়ক জিতু গোস্বামীয়ে একেলগে প্ৰচাৰ নামিল দুই গগৈ খোৱাং চাৰিআলিত লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ দলীয় কৰ্মকৰ্তাসকলৰ উপস্থিতিত অনুষ্ঠিত সাংগঠনিক সভা আছুৰ বিৰোধিতা সন্দৰ্ভত স্পষ্টীকৰণ দিলে হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে আমচুতকৈ আছুৰ লগত সম্পৰ্ক অধিক বুলিহে মন্তব্য কৰিছে কৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থীজনে তেওঁ কেতিয়া আছুৰ বিৰোধিতা কৰি পোৱা নাই বুলি মন্তব্য কৰিছে কেঁচুৱা নৰা ছোৱালীয়েও নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাৰ ফটো দেখিলে চিনি পায় মন্তব্য গুৱাহাটী বিজেপিৰ সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ মোদী পুনৰবাৰ প্ৰধানমন্ত্ৰী আসনত বহোৱাটোৱে তেওঁৰ লক্ষ্য বুলি মন্তব্য কৰিলে অৰবিন্দ কেজৰিৱালৰ সমালোচনা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই কেজৰিৱালৰ দুটা দাঁত এটা খোৱা আৰু আনটো দেখুওৱা বুলি মন্তব্য কৰিছে নিৰ্বাচনী বৈতৰণী পাৰ হবলৈ দৰং ওদালগুৰি সমষ্টি বিজেপিৰ অভিনৱ কৌশল ২৭ মাৰ্চত ১৩৫,০০০ কাৰ্যকৰ্তাৰ দলত তেওঁলোকৰ ঘৰত উৰিব দলীয় পতাকা আৰু ৪ এপ্ৰিলত মনোনয়ন দিব বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে ভোটদানৰ বাবে হাজো দেশৰ ভোটাৰসকল ১৯ এপ্ৰিলৰ পৰা দেশত নিৰ্বাচনী যুঁজ আৰু সমগ্ৰ দেশতে ৭টা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন অসমত ৩টা পৰ্যায়ত সম্পন্ন হ'ব লোকসভা নিৰ্বাচন ১৯ এপ্ৰিল ২৬ এপ্ৰিল আৰু ৭ মে'ত ভোটযুদ্ধ গুৱাহাটী লোকসভা সমষ্টিত মহিলা ভোটাৰে ল'ব নিৰ্ণায়ক এটা ভূমিকা কাৰণ গুৱাহাটীত পুৰুষতকৈ অধিক মহিলা ভোটাৰৰ সংখ্যা তৃতীয় পৰ্যায়ৰ অৰ্থাৎ ৭ মে'ত অনুষ্ঠিত হ'ব ভোটযুদ্ধ গুৱাহাটী লোকসভা সমষ্টিত দুকনীয়া হ'ব ভোটযুদ্ধ বিজেপিৰ বিজুলী কলিতা মেধি বনাম কংগ্ৰেছৰ মীৰা বৰঠাকুৰ গোস্বামী ইতিমধ্যে এদিন ৰাতি একাকাৰ কৰি নিৰ্বাচনী সৰ্বশক্তি প্ৰয়োগ কৰিছে নিৰ্বাচনী যুঁজত নামি পৰি দুয়োগৰাকী প্ৰাৰ্থী বিজেপিৰ টিকট পায়ো ঘূৰাই দিলে এজন সাংসদে গুজৰাটৰ ৱাদোদৰা লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব লাভ কৰিছিল সাংসদ ৰঞ্জন মেনভাটে ব্যক্তিগত কাৰণত নিৰ্বাচন নেখেলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৮৫৫জন শ্বহীদৰ বাবে জগৰীয়া কংগ্ৰেছ শাসন থাকোঁতেই গুলী খাই শ্বহীদ হৈছিল তেওঁলোকে মন্তব্য অসম আন্দোলনৰ অন্যতম যোদ্ধা তথা অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ ১১ নম্বৰ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ৯টাকৈ বিধানসভা সমষ্টিৰ প্ৰতিটো কোষৰে সভাপতি সম্পাদকক লৈ শনিবাৰে তেজপুৰ জিলা অগপ কাৰ্যালয়ত অনুষ্ঠিত হয় গুৰুত্বপূৰ্ণ এখনি বৈঠক বিভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত নলবাৰী দীপ্তা হুৰাদি অঞ্চলটোত ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে থকা গাঁওখনত আজিলৈকে কোনো চৰকাৰী উন্নয়নৰ ছবি দেখা নগ'ল বাঁহৰ দলঙেৰে আজিও যাতায়াত কৰিছে অঞ্চলবাসীয়ে তীৰ্থনগৰী হাজোত দেখা গ'ল হিন্দু মুছলমানৰ মাজত এটা সম্প্ৰীতিৰ বান্ধোনৰ সুন্দৰ দৃশ্য হিন্দু ধৰ্মাৱলম্বী লোকে কেইবাটাও মছজিদত বিতৰণ কৰিলে ইফতাৰৰ খাদ্য সামগ্ৰী হাজো ৰামদিয়াৰ মা মনসা দেৱীৰ সাধক প্ৰমোদ বেজবৰুৱাই দেখুৱালে সম্প্ৰীতিৰ নিদৰ্শন ইছামাৰী বিজেপিৰ ঘৰে ঘৰে প্ৰচাৰ অভিযান শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ নামিছে বিজেপি কৰ্মীসকল বিজেপিৰ প্ৰতিটো বুথ কমিটিয়ে ৰূপায়ণ কৰিছে এই কাৰ্যসূচী ধুবুৰীৰ ৰাজপলৰ পৰাজয়ৰ ভৱিষ্যৎবাণী কংগ্ৰেছ বিধায়ক এ কে ৰশিদ আলমৰ ঈদৰ পিছত বদৰুদ্দিন আজমলৰ নিৰ্বাচনী সভাত মানুহ আৰু কমি যাব বুলি মন্তব্য কৰিছে শোণিতপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীয়ে দিবা স্বপ্ন লিখিছে কমেও ২ লাখ ভোটৰ ব্যৱধানত শোণিতপুৰ বিজেপিৰ প্ৰাৰ্থী জয় হোৱাৰ দাবী ৰঙাপাৰা বিজেপিৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্ব